জীবন নদীর দুয়ু পারে সপোনরে বালি ঘর পলে গঢ়ু পলে ভাঙে শেষ নাই সংগ্রামর সরু সরু হেপাহবুরে মায়াখন আশার সুরবুরে জিয়াই রাখে জীবনক জীবন নদীর কারতু হঠাৎ মরমে চুই যায় কারুবারে খারি মাততে জীবনে প্রাণ পায় আকন তন নতুন লাগে পৃথিবীয়ে রিঙিয়ায় মাতে জীবন নদীর ধো আমি কাম ভালকৈ কৰিব লাগিব আৰু মালিকক বেছি প্ৰফিট আনি দিব লাগিব। মই বালে কোনা ভাবু তই মোক জি কৰিবলৈ কও মই তাকে কৰিম। ৰাহুলে বলে ইচ্ছা কৰিলে ফেক্টৰী চলাব পাৰে। কিন্তু ৰাহুল ছাৰে আনৰ আণ্ডাৰত হলেও নিজৰ কামখিনি নিষ্ঠা সহকাৰে কৰিছে। সেই কথাখিনি শুনি মোৰ যে বৰ ভাল লাগিছে মা। মোৰ হাত পাৰো ছুটি হ'ব পাৰে। কিন্তু মোৰ মগজু আৰু চিন্তাধাৰাবোৰ দীঘল। কাম কৰিম বুলি ভবা মানুহক কাম নকৰিবি বুলি কোৱা মানুহে ৰখাব নোৱাৰে। আমি বন্ধুকেইটা একেলগে থাকিলে সকলো প্ৰব্লেম চলভ হ'ব। এই আমাৰ কাম শেষ হোৱাৰ পাছত এইবিলাক চব ভঙা চিঙাক বিক্ৰী কৰি দিব লাগিব বুজিছ এই কথা এটা কওঁ অলপ পিছত কথা পাতি আছো তোক কথা ক'বলৈ মানা কৰিলেও জানো নোকোৱাকৈ থাকিবিনে এই কেনেকৈ ইমান কথা ক'ব পাৰে অ এই ছোৱালী হ'ব লাগিছিল খোপাটো খতি যায় এনেকুৱা মজা লাগিলে এইটো খোপা মূৰো আছে হে মই চব কথা এনেই নকওঁ তহঁতি মানে নকওঁ যা আৰে কৌ এটা আমি কিমান দুখত আছো প্ৰথমতে তোৰ ঘৰ গ'ল মাহঁতে সৰু ঘৰ এটাত এডজাষ্ট কৰি আছে আমি লোকৰ কাম এটা কণ্ট্ৰেক্টত লৈ কৰি আছো ন আমি দুখত থাকিব লাগে ন কিন্তু আমি হাঁহি ফূৰ্তি কৰি আছো মানে বুজি পোৱা না আমি এক্টিং কৰিছো নে নে সঁচাকেই কৰি আছো আমি কিয় হাঁহিব পাৰিছো জান কাৰণ আমাক ভাল পোৱা মানুহবোৰ আমাক বুজা মানুহবোৰ আমাৰ ওচৰে পাছৰে আছে সেইকাৰণে কেইদিনমান আগলৈ হঁহাটো বাদ দে মই কান্দিব পৰা নাছিলো ভয় খাই আছিলো যদি ঘৰতে এই কথাটো গম পাই কোনে কেনেকৈ ৰিয়েক্ট কৰিব ভাবিছিলো যে চব শেষ হৈ গ'ল মই চব বৰবাদ কৰি দিলো হয়তো দেউতাই কষ্ট পালেহেঁতেন মায়ে কান্দিলেহেঁতেন দাদাই মোক গালি পাৰিলেহেঁতেন নাই মই গালিলে ভয় খোৱা নাছিলোঁ মই তাক হেৰুৱাই দিম বুলি ভয় খাইছিলোঁ কিন্তু যেতিয়া কথাটো ঘৰত গম পালে মোৰ ভয়টো ক'ৰবাত উৰি গ'ল গম পাইছেনে পাত্তাই নাই মই যে ভুল কৰিছোঁ দেউতাৰ মুখত এটা ৰিয়েকশ্যন নাই মা দাদাইটো আগৰ দৰে মৰম কৰি আছে আৰু অনুৰ কথাই বেলেগ চব কথাতে পজিটিভিটি আৰে মই দেখিছোঁতো আৰে তই বিশ্বাস নকৰিবি এইজনীয়ে যে সেই অনুসূয়া গোস্বামী যাৰ গাৰ্মেণ্ট ফেক্টৰী আছে হে যোনে শ শ মানুহক এমপ্লয় হিচাপে ৰাখি দৰমহা দি আছে সঁচাকে অনু অলপ বেলেগ গম পাইছনে মোক মাক দেউতা দাদা কেতিয়া কি লাগে চব জানে মাকটো ঘৰত কামেই কৰিব নিদিয়ে একো ভাড়া ঘৰটো সৰু হ'ব পাৰে তথাপিও একেলগে আছো ন মনটো ভৰি থাকে বে কেতিয়াবা ৰাতি ৰাতি আমি গানো গাওঁ হে সঁচাকে নেকি অঁ আজি মই যাওঁ নেকি কেলে ন মই গান গাওঁ ন অডিয়েঞ্চ নাথাকে বাবেহে শুনিবলৈ শুনা শুনা আমি আছো গা হে মানে পুৰণা দিনৰ গান এটা ধৰি লওঁ ন মেৰি আৱাজ হে হে মেৰি পেহচান হ'ব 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 তোৰ আৱাজতে তোৰ পেচান গম পাইছ পানী খোৱাচোন ইয়াক পানী খাই লো বে মাৰা চাৰা যাবি
সঁচাকৈ ভাল হৈছে নে? ইয়াক ইণ্ডিয়ান আইডল পঠাই দিওঁ নেকি? একদম হা, অসমৰ নাম ডুবাই থৈ আহক। দেখিছ নাই ডিছকাষ্টিং? কিয় জোকা আছো তাক? চৰি চৰি, তই নেগাবি অ ল'ৰা, বৰ বেয়া গাওঁ। সঁচাকৈ বেয়া গাওঁ নেকি? মানুহে চুইচাইড কৰি দিব। সঁচাকৈ বে, আমি সদায় এনেকৈ থাকিব লাগিব। পইচাৰ কথাটো জানই, আজি আছে কালি নাই, কিন্তু হাঁহিৰ অভাৱ হ'ব নালাগে, বুজিছনে? কালি বোলে দাদাই বোলাক ফোন কৰি বহুত কান্দিছে। আমি বৌ আৰু বোলাক লৈ আনো বোলক। কালি তুমি অফিচলৈ যোৱাৰ পিছত মই গৈছিলোঁ, নাহো বুলি ক'লে। বৌ বৰ অকৰা ন? অকৰা নহয়, তাই মাত্ৰ এটা সুৰক্ষিত স্থানত থাকিব বিচাৰিছে, বেলেগ একো নাই। তেনেকৈ থাকিবলৈ গৈ নিজৰ মনটোক, বোলৰ মনটোক মৰাহে হৈছে। মই কিবা এটা ব্যৱস্থা কৰিম। একো নকৰিবা, আমি এনেকৈ সুখী, আমি এনেকৈ থাকিম। মাত্ৰ বোলক এখন পৃথিৱী দেখাব লাগিছিল। তাক এদিনৰ বাবে তই লৈ আহিবিগৈ নেকি বাৰু? মই লৈ আনিম নেকি? নালাগে, মই আনিম তাক। এই খাবলৈ হ'ল নেকি? অঁ দিছোঁ, মা দেউতাকো মাতি দিয়ক। ই ভাইটিয়ে খাই গৈছেনে ভালকৈ? টিফিন দি পঠাইছোঁ। চাবা তাক, সি কাম কৰিলে সকলো খোৱা বোৱা চব পাহৰি যায়। তাকে, আহক মা। ডাঙৰ, তই চন্দনাই কি বিচাৰে এবাৰ ভালকৈ সুধিবিচোন। তাইক বুজাত আমি ভুলো কৰিব পাৰোঁ, হয়তো তয়ো ভুল হ'ব পাৰ, হয়তো তাইও ভুল হ'ব পাৰে। আমি ভুল কৰা নাই মা, আমি ৰচোন, সন্মুখৰজনৰ কথা প্ৰথমতে শুনি ল, তাৰ পাছত নিজৰ সিদ্ধান্ত দিবি। ন্যায় তেতিয়াহে হ'ব, নিজে শুদ্ধ বুলি ভাবি থকাটো ভাল কথা নহয় নহয়। তই যা খাবলৈ বহকে, মই দেউতাক মাতি আনিছোঁ। হেৰি, হা কিনো আপুনি বাৰু ভাড়া ঘৰত এইবোৰ চাফা কৰাত লাগিছে? এই ৰবাহে, চাফ চিকুণ কৰি ৰাখো, ভাল লাগিব। আহক খাই লক্ষীজন, আহক। ৰবাচোন ৰবা। ৰবাচোন নহয় অ, আপুনি খাই সোনকালে আজৰি হলেহে অনু যাব পাৰিব। ৰবাচোন ৰবা, আৰু দুই মিনিট ৰবা। কি মানুহ বাৰু আপুনি, আহকচোন আহক। ৰবাচোন ৰবা ৰবা, কথা এটা কওঁ, আমি ইয়াত ঘৰতকৈ বেছি ফূৰ্তি কৰি আছো নেকি? তাৰমানে আমাৰ পৰিয়ালটোৱে ফূৰ্তি কৰা বুলি আমি ক'ব পাৰিম? অঁ পাৰি, কিয় নোৱাৰি? নোৱাৰি, বিধি নাই, চন্দনা নাই, বুল নাই, কেনেকৈ কমপ্লিট হেপী ফেমিলি এটা হ'ল কোৱাচোন। চন্দনা অহাটো টানেই, হেৰা লোহাও গলি যায়, চন্দনাটো মানুহে, মৰমত সকলো গলি যাব বুজিছা। কালি মই গৈছিলোঁ নহয়, কিন্তু লাভ নহ'ল। আজি ডাঙৰ যাব বুলি কৈছে, চন্দনা নাহিলেও ৰাতিটোৰ কাৰণে বুলকে লৈ আহিব বোলে। আৰু বিদিক, তাই আমাৰ লগত ইয়াত হাঁহিবলৈ ডিব্ৰুগড়ৰ পৰা পঢ়া এৰি আহিব নালাগে। অ' পাহৰি আছিলোঁ নহয়, তাই নালাগে আহিব, তাইৰ লগত ভিডিঅ' কলতে কথা পাতিম বুজিছা। কিন্তু চন্দনা আৰু বুল কিন্তু আহিব লাগিব, তেতিয়াহে ভাল লাগিব। সিহঁত আহি পালে কিমান ফূৰ্তি কৰিম চাবাচোন, বোলা।
কোন ভৰিত পৰিব? দেউতাহঁতৰ কোনোবা ডিষ্ট্ৰিবিউটৰ এটা গুৰুত্ব দিছিলে চাগে বেছিকে, সেইকাৰণে মূৰৰ ওপৰত উঠিছে ন? অনু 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 কি হৈছে অনু? বোৰ লাগিছে আৰু, বহি বহি। এই আহিলি টেকাৰ টাই বহি আছ যে ইয়াতে? বাপুদাৰ দোকানত যা বল, চাহ খাওঁ। এই বাপুদা নাই, সাত মাইল গৈছে কল্পৰ পৰা বোলে পইচা পায়, পইচাটো আনিবলৈ গৈছে, দোকান বন্ধ এতিয়ালৈ হয় নাই নেকি? কওক। নাই ফোন চোন কৰা নাই, আপুনি চিন্তা নকৰিব আৰু কলো নকৰিব, সুবিধা হ'ব নিজে ভৰিত পৰিব। ঠিক আছে, কোন ভৰিত পৰিব? দেউতাহঁতৰ কোনোবা ডিষ্ট্ৰিবিউটৰ এটা। গুৰুত্ব দিছিলে চাগে বেছিকে, সেইকাৰণে মূৰৰ ওপৰত উঠিছে ন? ই দিনে পোহৰৰ হিচাপকেইটা দি পেলাই ঘৰলৈ যাম বুলি ভাবিছিলোঁ, এতিয়া এয়াহে হ'ল। এই চাহ খাব মন গৈছে বে। বাপুদা নাইচোন, কোনে বনাব? বলচোন মই বনাম বল। ই চাহ বনাব পাৰিব? তই কি ভাবিছ মই বনাব নোৱাৰোঁ? এইকেইদিন ইয়াত থাকি মই চব শিকিছোঁ, আৰু অকল মই নহয় আমাৰ ঘৰৰ চব মানুহে চব কৰিবলৈ শিকিছে। মায়ে কিমান কিলোমিটাৰত কিমান আলকাতৰা দিব লাগে সেইটোও জানে। দেউতাই আগতে পানী বইল কৰিব নাজানিছিলে, এতিয়া পাকঘৰত গৈ নিজে চব্জি ৰান্ধি নিজে খায়। অনুহে শিকাইছে। হয় এই মানুহে যে ঘৰৰ ৰুম এটাৰ ভিতৰত সোমাই মোবাইলডাল খুচৰি খুচৰি থাকে, কিনো পাই জানো? এই গোটেইকেইটাই যদি সময় মিলাই অকণমান সময় এটা জেগাত বহে একেলগে, কিমান কথা শ্বেয়াৰ হয় বাৰু, তই ভাবচোন। সঁচাকে হয়নে? ইহঁতৰ ঘৰৰ ক্ষেত্ৰত কিন্তু সেইটোৱে হয় দেই। নাই নাই নাই, সঁচা কথা। দাদাৰো আজিকালি অলপমান মোবাইলটো খুচৰা কমিছে। হে, আৰু আজিকালি চিগাৰেট নাখায় নহয়, মা দাদাই গোন্ধ পাব বুলি। এতিয়া পাৰিছে বুলি কৈছে, এৰিম বুলি কৈছে মোক, চাও তাৰ কথা। তহঁতে ঘৰৰ পৰা ওলাই যোৱা কথাটো আশীৰ্বাদহে হ'ল নেকি? ৰাইট শব্দ ব্যৱহাৰ কৰিছ, আশীৰ্বাদ। কাৰোবাৰ আশীৰ্বাদত আজি আমি এনেকৈ থাকিব পাৰিছোঁ। মোৰ মা দেউতা বেলেগ মাক দেউতাকৰ লগত তুলনাই নহয়, না কেতিয়াবা কৰিছোঁ তুলনা, না এতিয়া কৰিম, না ভৱিষ্যতে কৰিম। আৰু বুকু ঠানি ক'ব পাৰোঁ, মাই মাদাৰ ফাদাৰ ইজ দ্য বেষ্ট মাদাৰ ফাদাৰ। মোৰ মাও বেষ্ট। গালি দিয়াত ভাত বাহোঁতে বাহোঁতেও গালি দিয়ে, শুওঁতেও গালি দিয়ে, মানে গালিয়েই গালি। মোকো দিয়ে, বুজিছ নাই? আগতে কাম কিয় নকৰ বুলি সেইটো হিচাপত গালি দিয়ে, এতিয়া কিয় ইমান কাম কৰিব লাগে সেইটো হিচাপত গালি দিয়ে। আৰু এইটো দিয়ে নাই? কোনটো? কেতিয়াবা আগতে মোক খাবলৈ আহিলি জীয়াই জীয়াই এই পৃথিৱীলৈ, এতিয়া আকৌ ক'ব কাম কৰি মেলি ইফালে সিফালে য'ত ত'ত ঘূৰি ফুৰিবি নোখোৱা নোবোৱাকে, আৰু মৰিবলৈ আহিলি পৃথিৱীলৈ। সেম ডাইলগ, ভেৰি ডিছগাষ্টিং। তোকো দিয়ে নেকি? কাণত থৰ থৰকৈ দিয়ে। সেইবোৰ কি জান? সেইবোৰ মাক দেউতাকৰ মৰম। তেওঁলোকে নিজৰ ল'ৰা ছোৱালীৰ কেতিয়াও বেয়া নিবিচাৰে, সদায় ভাল হোৱাটোৱে বিচাৰে। সেইকাৰণে কৈছোঁ মোৰ মাও বেষ্ট গালি দিয়াত। তোৰ নে? এই ক্ষেত্ৰত কিন্তু মোৰো মা বেষ্ট গালি দিয়াত নে? এয়া যাওঁগে, বল যাওঁ। অনু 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 কি হৈছে অনু? কি হৈছে অনু? ৰদটো বেছি দিছে যে, গাটো কিবা কিবা লাগিছে। ব'লাচোন ডাক্তৰৰ ওচৰলৈ, এইখিনিতে বহে, ব'লাচোন ব'লা। নালাগে মা, চিৰাপ খালে ভাল পাই যাম, গেছৰ প্ৰব্লেম হ'ব পাৰে। ব'লা ভিতৰলৈ ব'লা।
লাহে লাহে আহা। ফেক্টৰীত মানুহবিলাকে তাইৰ কথামতে উঠা বহা কৰে, কিন্তু ঘৰত তুমি, মা, মই, ভাইটি যি কয় তাই তাকে শুনে। তাই ইমানখিনি ত্যাগ কৰিছে, এতিয়া তাইৰ কাৰণে মই ৰুটি এখন ত্যাগ কৰিব নোৱাৰিমনে? আমাৰ সমস্যাবোৰ সৰু, কিন্তু ৰাহুলৰ বিলখন নাপালে তাৰ ঘৰটো গুচি যাব, নিলাম হৈ গ'লে বাৰু কি কৰিব সি? তাইৰ ৰুটি খাই যোৱাটো বন্ধ কৰা, বুজিছা? গেছ হৈছে তাইৰ, দৰকাৰ হ'লে তাই মাৰ ভাতকে খাই যাব, কিন্তু ৰুটি নহ'ব। ডাঙৰে ৰুটি খাই ভাল পায়, সেইকাৰণে তাই বনায়। ভাগে ভাগে বনাবলৈ তাইৰো দিগদাৰ হয় দিয়কচোন। কি ভাবাকে মা? তই পুৱা ৰুটি খাই ভাল পাৱ, সেইকাৰণে অনুৱে ৰুটিকে বনায় আৰু তাইও তাকে খাই যায়। আজি বোলে ৰাস্তাতে গেছ উঠাৰ নিচিনা হ'ল, অকমান বমিৰ নিচিনা হল আৰু ঘৰত সোমায়ে মূৰটো ঘূৰাইছে। কি? অঁ, পুৱা সদায় ৰুটি খোৱাৰ বাবে হৈছে চাগে। মা, কালি পুৱাৰ পৰা ভাত কৰা, মই ভাত খাই যাম দিয়া। কিন্তু তইতো, মোৰো গেছ হৈছে অলপ অলপকে, এতিয়া ৰুটি খোৱা বাদ দিম বুলি ভাবিছিলোৱে। ভালেই হ'ব দে তেতিয়াহ'লে, তই ভৰি হাতকেইটা ধুই ল, মই চাহ বনাওঁগে। মাৰয়ে মন বেয়া নকৰক বুলি তই ৰুটি খাই গেছ হোৱা বুলি কৈছ? অকল মাৰ কাৰণে নহয়, অনুৰ কাৰণেও। অনুৱে আমাৰ কাৰণে ইমানখিনি কম্প্ৰমাইজ কৰিছে, নাভাবিলেতো কোনেও বুজি নাপাব। ফেক্টৰীত মানুহবিলাকে তাইৰ কথামতে উঠা বহা কৰে, কিন্তু ঘৰত তুমি, মা, মই, ভাইটি যি কয় তাই তাকে শুনে। তাই ইমানখিনি ত্যাগ কৰিছে, এতিয়া তাইৰ কাৰণে মই ৰুটি এখন ত্যাগ কৰিব নোৱাৰিমনে? কাইলৈ পুৱাৰ পৰা ভাতে কৰা। ল'ৰা দুটাক ভাগ্যৰ বলতহে পাইছো মই। বিলখন হৈ গ'লে মাৰ কাৰণে ৰুম এটা বনাই দিব পাৰিলোহেঁতেন, ভিতৰতে লেট্ৰিন বাথৰুম থকাকে। বাহিৰলৈ গ'লে ভয় লাগে, দুদিনকে পৰিছে, পৰিলে আকৌ মাৰ মোৰ পৰঠাই গালি। লগৰ ল'ৰাই বোলে অট্টালিকা বনাইছে, মই মাৰ কাৰণে লেট্ৰিন এটাকে বনাই দিব পৰা নাই। তাকে ৰাতিপুৱাও মোক কৈছে, টিকট পাম বুলি গম পাই বোলে জি টি কৰিবলৈ আৰম্ভ কৰি দিছোঁ, পাৰ্টিৰ ইমেজ বেয়া হৈছে। পইচা কেইটামান থকা হ'লে নহয়, চবৰে মুখে মুখে মাৰি থৈ আহিলোঁ ইহঁতে। এইবোৰ কথা ৰাহুলক নক'বি আকৌ, সি গম পালে আকৌ এইবোৰকে ভাবি থাকিব, বিলখন পাছ নহ'লে কি হ'ব বুলি। নক'বি আকৌ তাক, এনেকৈ চলি থাকোচোন, পইচা আহি থাকিব লাহে লাহে। বিলখন পাছ নহ'লে কি হ'ব বাৰু? কি হ'ব আৰু, তই মাৰৰ পৰা গালি খাবি আৰু মোক পাৰ্টিৰ পৰা উলিয়াই দিব, বছ সিমানেহে। আমাৰ সমস্যাবোৰ সৰু, কিন্তু ৰাহুলৰ বিলখন নাপালে তাৰ ঘৰটো গুচি যাব, নিলাম হৈ গ'লে বাৰু কি কৰিব সি? বেদনাৰ হাহাকাৰতো হঠাৎ মৰমে চুই যায়, কাৰোবাৰ এষাৰি মাততে জীৱনে প্ৰাণ পায়।